এজাক বন্য হস্তীৰ মুক্ত বিচৰণ দেখিবলৈ পোৱা গৈছে মাছজাকিলি গুহাবাৰীত আৰু সজাল ধৰা ধান খেতি খাই তহিলং কৰিছে হাতীজাকটোৱে আৰু মোৰ সহযোগীক পোনে পোনে মই সেই দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ গুহাবাৰী পথাৰত সজাল ধৰা যি ধান খেতি আছে সেয়া খাই তহিলং কৰিছে আৰু মোৰ সতীৰ্থই দেখুৱাব সেই দৃশ্য প্ৰায় 12-15টা হাতীৰ জাক ইয়াতে প্ৰত্যক্ষ কৰিছোঁ আৰু দেখিবলৈ পোৱা হৈছে যি ধান খেতি আছিলে যি সজাল ধৰা ধান খেতি আছিলে সেই সমূলৈ খাই পেলাই তহিলং কৰিছে বন্য হস্তী জাকে কেইবাটাও বন্য হস্তী জাক ইয়াতে থকা দেখিবলৈ পাইছে আৰু ৰাতিপুৱাৰে পৰা এই হাতী জাকটো ইয়াতে অৱস্থান গ্ৰহণ কৰিছে কিন্তু বন বিভাগে আচলতে যি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেকুৱা ধৰণৰ ব্যৱস্থা কিন্তু গ্ৰহণ নকৰা অভিযোগ উত্থাপিত হৈছে কাৰণ খেতিৰ পৰা হাতীডৰৰ পৰা হাতীখিনিৰ পৰা খেতিডৰা ৰক্ষা কৰাৰ কাৰণে যিধৰণে বন বিভাগে আহি ইয়াতে আচলতে হাতী জাকটো খেদাৰ ব্যৱস্থা কৰিব লাগিছিলে তেনেকুৱা ধৰণৰ ব্যৱস্থা দেখা আমি পৰিলক্ষিত নহ'লে কাৰণ ৰাতিপুৱাৰে পৰা অৱস্থান গ্ৰহণ কৰি থকা হাতীৰ জাকটো ইয়াতে এতিয়া পথাৰত নামিছে আৰু বাৰিষা অতি কষ্টৰে কৰা খেতিডৰা কৃষকে এতিয়া এনেধৰণে কিছু সময়ৰ ভিতৰতে খাই তহিলং কৰিছে আৰু এয়া দেখিবলৈ পাইছে আপোনালোকে এনেধৰণে এতিয়া এজাক বৃহৎ বন্য হস্তীৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে গয়া আৰু দিনৰ ভাগতে জুই শিল লৈ পেলাই হাতী জাকটো খেদাৰ বেথা চেষ্টা তেখেতসকলে কৰিছে আৰু যদি অতি ভয়ংকৰ আচলতে সেয়া কাৰণ যিকোনো মুহূৰ্ততে বিপদ সংঘটিত হ'ব পাৰে আৰু এনেধৰণে থাকিলে আচলতে নিশাৰ ভাগত এই বন্য হস্তী জাকটোৱে যি জনাঞ্চল বাসগৃহত সোমোৱাৰো সম্ভাৱনা নুই কৰিব নোৱাৰি কাৰণ ঘৰৰ ওচৰতে জনবহুল বহু ঠাই আছে ইয়াৰ ওচৰতে জনবহুল ঠাইসমূহ আছে গাঁৱৰ ৰাইজ ইয়াতে যিসকল লোক ইয়াৰ ওচৰতে বসবাস কৰে গতিকে দিনৰ ভাগত এনেকৈ থকা হাতীৰ জাকটোৱে সন্ধিয়া হোৱাৰ লগে লগে বাসগৃহ ভঙাৰো সম্ভাৱনা আছে কাৰণ বন বিভাগে এতিয়ালৈকে কিন্তু ইয়াতে আহি পেলাই এই বন্য হস্তীৰ জাকটোক নিৰাপদ স্থানত নিৰাপদ এটা দূৰত্বত খেদি পঠিয়াবৰ কাৰণে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা কিন্তু তেখেতসকলে গ্ৰহণ কৰা নাই আৰু এনেফলত যাৰ ফলত আচলতে এনেধৰণে দিনৰ পোহৰতে মুক্ত বিচৰণ কৰিছে বন্য হস্তীৰ এটা বৃহৎ জাকে আৰু এই হাতীৰ জাকটোৱে এতিয়া খাইটো হিলং কৰিছে সজাল ধৰা ধান খেতি আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে বাৰিষা অতি কষ্টৰে যি খেতি কৰিছিলে কৃষকে সেই খেতি কিন্তু কিছু সময়ৰ ভিতৰতে খাইটো হিলং কৰি ধৰি গৈছে কাৰণ এনেধৰণে এতিয়া যদি বাৰিষা কৰা খেতিডৰা বন্য হস্তীয়ে খাইটো হিলং কৰে তেওঁ মূৰে কপালে হাত দিব লগা পৰিৱেশ পৰিস্থিতি হৈছে আৰু এনেধৰণে যিসকল ৰাইজ আছে ৰাইজে ওলাই আহিছে হাতীজাকটো খেদাৰ চেষ্টা তেখেতসকলে কৰিছে কিন্তু যিহেতু শিল জুইৰে আচলতে হাতীজাকটো খেদা তেখেতসকলে খেদিব পৰা নাই যাৰ কাৰণে এনেধৰণে পথাৰতে মুক্ত বিচৰণ কৰিছে আৰু বনাঞ্চলৰ কাষতে থকা যি পথাৰত ধান খেতিসমূহ খাই তহিলং কৰিছে মোৰ সহযোগীয়ে সেই দৃশ্য আপোনালোক দেখিবলৈ পাইছে আৰু গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাত আচলতে দিনক দিনে যিধৰণে বৃদ্ধি পাইছে তাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত বন্য হস্তীৰ জাকসমূহে মুক্ত বিচৰণ কৰে আৰু সেয়া মাছজাখিলীয়ে হওক দহিকটাই হওক চেঁচাপানীয়ে হওক লক্ষীপুৰে হওক পঞ্চৰত্নই হওক বা খাৰদাং অঞ্চলেই হওক য'তেই নকওক কিয় প্ৰতি নিশাই বন্য হস্তীৰ জাকসমূহ জনাঞ্চলত প্ৰৱেশ কৰে আৰু এনেধৰণে আতংকময় এক পৰিৱেশৰ সৃষ্টি কৰে কিন্তু গোৱালপাৰা জিলাত এক টাস্ক ফৰ্চ গঠনৰ কাৰণে বা হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে টাস্ক ফৰ্চ গঠনৰ কাৰণে ইতিমধ্যে উচ্চ ন্যায়ালয়ে এক নিৰ্দেশনা জাৰি কৰিছিলে কিন্তু সেই টাস্ক ফৰ্চ কি পৰ্যায়ত আছে সেই কথাৰ বিষয়েও কিন্তু ৰাইজে এতিয়ালৈকে জ্ঞাত নহয় কাৰণ টাস্ক ফৰ্চ যে গঠন হৈছে হাতী মানুহৰ সংঘাত দূৰ কৰাৰ ক্ষেত্ৰত সেয়াও কিন্তু দেখিবলৈ পোৱা হোৱা নাই আৰু যাৰ ফলত এনেধৰণে হাতী মানুহৰ যিখন ছবি যিখন সংঘাত সেয়া কিন্তু দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণে থাকিলে হাতীৰ জাকটো যদি এনেধৰণে আচলতে ৰাতিপুৱাৰে পৰা যিহেতু আমি দেখিবলৈ পাইছোঁ ইয়াতে বন্য হস্তীৰ জাকটো ইয়াতে আছে আৰু এনেধৰণে যদি হাতীৰ জাকটো ইয়াতে অৱস্থান গ্ৰহণ কৰে তেতিয়াহ'লে সন্ধিয়া হ'লে কিন্তু মানুহৰ ঘৰত যায় সোমোৱাৰ কিন্তু যথেষ্ট সম্ভাৱনা আছে।